মনোনয়ন পত্ৰ দাখিল কৰিলোঁ আৰু আমাৰ যি বিৰোধী ঐক্য গঢ়ি উঠিছে মোক সমৰ্থন কৰা কংগ্ৰেছ আৰু AIDFৰ তেখেতসকলৰ বিৰোধী ঐক্যৰ বিষয়ে বহুত কথা ওলাই আছে আৰু আজি প্ৰতিপন্ন হ'ল যে সকলো বিধায়কৰ উপস্থিতিত এটা শক্তিশালী বিৰোধী পক্ষৰ উমান দিলে আৰু সেইকাৰণে মই ভাবোঁ যে এই নিৰ্বাচনত বিৰোধী প্ৰাৰ্থীৰ সমৰ্থিত প্ৰাৰ্থী হিচাপে মোৰ জয় নিশ্চিত। সাংবাদিকসকলে জানে যে মই কেনেকুৱা ধৰণৰ কথা ক'ম, অসমৰ জাতীয় সমস্যাক মই যে অগ্ৰাধিকাৰ দিম সেই বিষয়ে সন্দেহ থাকিব নালাগে। আপোনাক AIDFয়ে ছাপোৰ্ট কৰাক লৈ কৈছে যে সাম্প্ৰদায়িক শক্তিৰ লগত লৈ আপুনি ৰাজ্যসভালৈ যাব বিচাৰিছে। অসমত কোন বেছি সাম্প্ৰদায়িক সেই কথা আজি আৰু সচেতন মহলক বা যাৰ জ্ঞান বুদ্ধি আছে তেওঁলোকক বুজাই কোৱাৰ প্ৰয়োজন নাই। AIDF যদি সাম্প্ৰদায়িক তেওঁলোকে তাৰ বিৰুদ্ধে ব্যৱস্থা লওক আইনগতভাৱে, আৰু তেওঁলোকে সংবিধানৰ নামত শপত খাই সাম্প্ৰদায়িক ৰাজনীতি কৰি ফুৰিছে আৰু AIDFলৈ আঙুলি টুৱাই টুৱাই ৰাজনীতি কৰিছে, এইটো মেৰুকৰণৰ ৰাজনীতি, বিভাজনৰ ৰাজনীতি, এইটো কোনো মানুহে গণতান্ত্ৰিক বিশ্বাস কৰা মানুহে সমৰ্থন কৰিব নোৱাৰে। আজিৰ দিনত অগপৰ ভূমিকাটো কি বুলি ভাবে, কাৰণ তেওঁলোকে বাহিৰত কৈছিলে কাৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ। অগপৰ সুবিধাবাদী চৰিত্ৰ ইতিমধ্যে ওলাই পৰিছে, মই আৰু ক'বলৈ কি আছে, তেওঁলোকক কাৰ লগত তেওঁলোকক ৰিজাম সেইটোৱে ভাবিবলৈ টান হৈছে, কাৰণ তেওঁলোকৰ মানুহক মুখ্য বুলি ভাবি তেওঁলোকে ৰাজনীতি কৰিছে আৰু আঞ্চলিকতাবাদক সম্পূৰ্ণ ধ্বংস কৰিছে আৰু নিজেও BJPত যা গৈছে। গতিকে প্ৰফুল্ল মহন্তই এটা কথা কৈছিলে অলপ দিনৰ আগতে যে কাক যিসকলে সমৰ্থন কৰিছে অসম গণ পৰিষদৰ তেওঁলোকে BJPত যোগ দিয়া উচিত। মই প্ৰফুল্ল মহন্তৰ এই কথাটোকে সমৰ্থন কৰিছোঁ।